ছবিত কাম করার বাবে চিন্তিত সানি লিওনি। তেও কলে মোর লড়া ছোৱালীবোৰ ডাঙৰ হয় যদি মোৰ ছবিখন চাই। সানি লিওনি নাম শুনি কিছুমান মানুহে নাক ওপৰলৈ খুৰাই আনে, আন কিছুমানে আগ্ৰহেৰে চাই। কিন্তু এই তাৰকাগৰাকীক লৈ যিমানেই বিতৰ্ক নহওক কিয়, ৰূপালী পৰ্দাত তেওঁ নিজৰ স্থান সঠিকভাৱে দখল কৰিছে। পৰ্ণ জগতৰ পৰা তেওঁ বিগ বছৰ সৈতে বলিউডত অভিষেক ঘটায়। সকলো বিতৰ্কৰ মাজতো আছে দিনত সানি লিওনি জনপ্ৰিয়। এই যে শৰীৰ দেখুৱাই যাৰ বাহিৰেও ভাল চিনেমাৰ প্ৰতিও তেওঁৰ আগ্ৰহ আছে। প্ৰতিবেদনত সানি লিওনিৰ বিষয়ে 21টা অজ্ঞাত তথ্য। সানি লিওনি প্ৰকৃত নাম কৰণজিৎ কৌৰ বহৰা। 1981 চনৰ 13 মে'ত সানিৰ জন্ম। তেওঁলোকৰ পিতৃ মাতৃ মূলতঃ পাঞ্জাৱৰ, কিন্তু বহিৰাজ্যত বাস কৰিছিল। সৰুৰে পৰা সানিয়ে বিভিন্ন খেল খেলি ভাল পাইছিল। প্ৰাইম টাইমত ষ্ট্ৰীট ল'ৰাবোৰৰ সৈতে ষ্ট্ৰীট হকী খেলা দেখা গৈছিল লিটিল সানিক। ভাৰত, কানাডিয়ান আৰু আমেৰিকাৰ এগৰাকী প্ৰাক্তন পৰ্ণ ষ্টাৰ, এগৰাকী অভিনেত্ৰী, ব্যৱসায়ী আৰু মডেল। তেওঁৰ মতে দৰ্শকৰ মাজত সম্পূৰ্ণৰূপে থিতাপি ল'বলৈ তেওঁক আৰু কিছু সময়ৰ প্ৰয়োজন হ'ব। সানিৰ প্ৰকৃত নাম কৰণজিৎ কৌৰ বহৰা। পৰ্দাত তেওঁ সানি লিওনি নামেৰে কাম কৰে। বলিউডৰ এগৰাকী আকৰ্ষণীয় অভিনেত্ৰীয়ে সৰুৰ পৰাই শিশু নাৰ্ছ হ'ব বিচাৰিছিল আৰু সেই দৃঢ়তাৰে পঢ়া শুনা অব্যাহত ৰাখিছিল। কিন্তু অজ্ঞাত কাৰণত 19 বছৰ বয়সতে এই অভিনেত্ৰীগৰাকীয়ে প্ৰাপ্তবয়স্ক ছবিত প্ৰৱেশ কৰে। কিউইৰ ফলত প্ৰতি এই অভিনেত্ৰীগৰাকীৰ এক সুকীয়া দুৰ্বলতা আছে। সন্মুখত কিউই ফল থাকিব আৰু সানিয়ে নাখাব সেয়া অসম্ভৱ। কিন্তু ফলৰ বাহিৰেও এই তাৰকাৰ ফাষ্টফুডৰ প্ৰতি দুৰ্বলতা আছে। যদিও অভিনেত্ৰীগৰাকীক বিগ বছে ভাৰতৰ মাটিত স্থাপন কৰা বুলি বিশ্বাস কৰা হয়, তথাপিও বিগ বছত অংশগ্ৰহণ কৰাৰ পূৰ্বে সানিয়ে কেইবাবাৰো ভাৰত ভ্ৰমণ কৰিছিল। এই বিতৰ্কিত তাৰকাগৰাকীয়ে কেৱল অভিনয় কৰাই নহয়, প্ৰাপ্তবয়স্ক ছবিৰ পৰিচালনা আৰু প্ৰযোজনাও কৰিছিল। তেওঁ 41খন প্ৰাপ্তবয়স্ক ছবি পৰিচালনা কৰিছিল আৰু 42খন ছবিত অভিনয় কৰিছিল। বিতৰ্কিত তাৰকাগৰাকীৰ প্লেবয় এণ্টাৰপ্ৰাইজৰ বিপণনৰ উপসভাপতিৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল। ৰাগিনী MMS2 ছবিখনত শ্বুটিং ক্ৰুৰ সৈতে শ্বুটিং স্থান নিৰ্বাচন কৰিবলৈ ওলাই গৈছিল। তাৰকাগৰাকী কেথলিক স্কুলত পঢ়িছিল। 11 বছৰ বয়সতে তেওঁ প্ৰথম চুমাটোৰ অভিজ্ঞতা লাভ কৰিছিল। শেহতীয়াকৈ ভাৰতীয় সংবাদ মাধ্যমক দিয়া এক সাক্ষাৎকাৰত সানিয়ে কৈছে তেওঁ নিজৰ হাতেৰে বন্ধুৰ গৰ্ভস্থ সন্তানৰ বাবে কম্বল বনাইছিল। পৰ্ণ জগতত প্ৰৱেশ কৰাৰ আগতে তেওঁ জেফি লুপ নামৰ জাৰ্মান বেকাৰী এখনত আৰু পিছলৈ কৰ প্ৰতিষ্ঠানত কাম কৰিছিল। যদিও ভূতক ভয় নকৰে, এই বিতৰ্কিত তৰাটোৱে পোক পৰুৱা আৰু মকৰাক অতি ভয় কৰে। আমোদজনক কথাটো হ'ল, মহেশ ভাটৰ ৰিচামটোৰ পূৰ্বে অভিনেত্ৰীগৰাকীক কলিচুক নামৰ এখন চিনেমাৰ প্ৰস্তাৱ দিয়া হৈছিল, য'ত পৰিচালক মোহিত সুৰিয়েও তেওঁক অভিনয় কৰিব বিচাৰিছিল। কিন্তু ইয়াৰ বাবে $1,000,000 মাচুল বিচৰাৰ পিছত পৰিচালকে পিছুৱাই গ'ল। সানি লিওনি 3 বছৰ ডেটিং কৰাৰ পিছত ডেনিয়েলক বিয়া কৰাইছিল। আমেৰিকাত ভাৰতীয় সম্প্ৰদায়ে বলিউডলৈ অহাৰ আগতে সানিলৈ ঘৃণাৰ মেইল পঠিয়াইছিল আৰু এতিয়া তেওঁলোকে মেইল কৰি কয় যে তেওঁলোক সানিক লৈ সন্তুষ্ট। সানি লিওনিৰ আঙুৰৰ ৰস অতি জনপ্ৰিয়। পোহনীয়া জন্তুৰ ভিতৰত কুকুৰ তেওঁৰ প্ৰিয়। 2005 চনত সানিয়ে প্ৰথমবাৰৰ বাবে MTV এৱাৰ্ডৰ জৰিয়তে মূল খুঁটিলৈ প্ৰৱেশ কৰে। অৱশ্যে সানিক দেখাত বৰ পাৰ্টি প্ৰেমী, কিন্তু আচলতে এই অভিনেত্ৰীগৰাকীৰ পাৰ্টিৰ প্ৰতি অপচন্দ আছে। 2010 চনত বিখ্যাত পুৰুষৰ আলোচনী মেক্সিমৰ এক সমীক্ষাত পৰ্ণ উদ্যোগৰ শীৰ্ষ 12খনত তালিকাত তেওঁৰ নাম আছিল।